হৃদয় ৰুটি এই হৃদয় ৰুটিনো কালৈ বনালোঁ ভিডিঅ'টোৰ মাজলৈ বলক ভালদৰে দেখিম। নমস্কাৰ, সুপ্ৰভাত। আজি পুনৰ এটা নতুন ভিডিঅ'লৈ আকৌ স্বাগতম জনালোঁ। আৰু এতিয়া আজি আচলতে অকণমান লৰালৰি কাৰোবাৰ কিছুমান চলি আছে। তাৰ কাৰণে ৰাতিপুৱাই গা পা ধুই আহিলোঁ। গা পা ধুই ড্ৰেছ আপ চেঞ্জ কৰি ভগৱানক সেৱা পূজা ইতিমধ্যে কৰি ল'লোঁ। মই আজি খুব সোনকালেই উঠিবলগীয়া হৈছে। উঠি লৈ সেৱা পূজা কৰি ধুনীয়াকৈ ভগৱানৰ ওচৰত প্ৰাৰ্থনা ভাগ জনাই সকলোৰে মংগলৰ অৰ্থে, আপোনালোকৰ মোৰ ভিউৱাৰ্ছবিলাকৰ মংগলৰ অৰ্থে সেৱা পূজা জনাই এতিয়া খোৱা বোৱা বনোৱা কোনোৱা এনেকুৱা ধৰণৰ কাম কিছুমান কৰিব লাগিব। গতিকে আজি ভিডিঅ'টো আপোনালোকক সুন্দৰভাৱে দিনটো কাৰ্যসূচী আকৌ এবাৰ দেখাই আছোঁ। আৰু এটা ইণ্টাৰেষ্টিং, আজি ৰাতিপুৱাই ছোৱালীয়ে সোনকালে শুই উঠিয়েই চাদৰ মেখেলা পিন্ধাত লাগি গৈছে। কাৰণ কোনফালৰ পৰা মনত পৰিল নাজানো, বিহু আহি গ'ল, নহ'লে ছোৱালীৰ গাত বিহু লাগি গ'ল। আৰু ছোৱালীয়ে এতিয়া চাদৰ মেখেলা পিন্ধি সম্পূৰ্ণ সাজু নাচনীৰ সাজেৰে। গতিকে আপোনালোকক দেখাই আছোঁ। আমাৰ কণমানি ৰান্ধনি ৰাতিপুৱাই চাদৰ মেখেলা পিন্ধি একদম হেতা চেতা লৈ ভাত বনোৱাত ব্যস্ত। অকণমান চাপৰো হৈছে গেছ টেবুলখনতকৈ, তথাপিতো কিন্তু ভাত বনোৱা ৰাতিপুৱাৰ পৰা ব্যস্ত, মোৰ লগত সহায় কৰি আছে। গতিকে আজি নাচনীয়ে এতিয়া ৰান্ধিবই নে নাচিবই নে ধৰিব পৰা নাই। নে মাক স্কুলো যাব লাগিব। তাৰপাছত ছোৱালীয়ে চাগে খুব সম্ভৱ নাচিব দেই আজি, হয় নহয়? নাচিবা নি? নাচিবা নি আজি? তেতিয়াহ'লে চাদৰ মেখেলা কেলৈ পিন্ধিলা? হা কি এনে হে বাৰু ঠিক আছে। হা নাচিবা? ঠিক আছে, আজি নাচিব লাগিব। আমি ভিউ গাম, নাচিম। মাক আজি ব্যস্ত অকল কাঁহী বাতি ধোৱাত ব্যস্ত। গতিকে ভাত পানী জীয়েকে বনাব, মাকে কাঁহী বাতি ধুব আৰু বাপেকে বহি খাব। ভাত সাজ আজি ৰাতিপুৱাৰ ভাত সাজ কিহেৰে বনাইছোঁ? ইয়াত দেখিছে বনশাক, বিলাহী আৰু এইপিনে এয়া মাছ, দেখিছে নহয়? ৰাতিপুৱাই আজি মাছ, বনশাক, বিলাহী এইবিলাকে ৰাতিপুৱা ভাত সাজ খাব লাগিব। বিশেষ আৰু বেছি ইয়াত একো আইটেম আজি এইদ নহয়, কাৰণ ৰাতিপুৱা শুই উঠি ইমান খোৱাটো হেৰি নহয়। গতিকে ৰাতিপুৱাই অকল এইটো আইটেমেই ভাত সাজ খোৱা হ'ব। আৰু লগত থাকিব এইবিলাক বুট ভজা কিবা কিবি, কালি মাংসও আছিলে অকণমান হ'লে। গতিকে এনেকৈ ধুনীয়াকৈ খাব লাগিব। ছোৱালীয়ে কি বনাইছে এইবোৰ? গেছত তুল যোৰা দি লাগি গ'ল। গেছত একেবাৰে হেৰি বনাবলৈ, কিন্তু গেছটো জ্বলাই নলগাওঁ দেই, শুনিছা নাই? গেছ চেছ নজ্বলাবা। ঠিক আছে, বনাই থাকা। খাই গ'ল এই গাখীৰ। এতিয়া আমি গৰম কৰিছোঁ গাখীৰ গৰম কৰি লৈছোঁ। এগৰাকী নাচনী একদম ড্ৰেছ খোলাই নাই ৰাতিপুৱাৰ পৰা। নাচনী এতিয়া ছোৱালী লাগি গ'ল পকা দাড়ি চিঙাত। পকা দাড়ি দুডাল মান তাই ছিঙি দিয়ে। কিনো মৰম লাগিলে আজি। পকা দাড়ি চেপেনা বিচাৰি ঘুমুতিয়াই ফুৰিছে, আৰু চেপেনা বিচাৰি পালত পকা দাড়ি দুডালমান তাই ছিঙি দিছে। আচলতে মোৰো ভাল লাগিলে এনেকৈ পকা দাড়ি ছিঙি দিলে, চুলি ছিঙি দিয়া কাৰবাৰবিলাক কিমান সুখজনক, সেইটো আৰু ক'ব লাগে নেকি? তথাপিতো ছোৱালীয়ে যে কৰি দিলে তাৰ কাৰণে মনটো ভাল লাগি গ'ল। এতিয়া সকলোবিলাক এনেকৈ আৰু মৰম চেনেহ পাই থাকিলে আৰু থাকি ভাল লাগে, নহয় জানো? ছোৱালীয়ে এতিয়া মৰম কৰিছে, থাকি ভাল লাগিছে। এতিয়া আমি চাহ খাম। এতিয়া বনাইছোঁ মই গাখীৰতে বনাইছোঁ একাপ গাখীৰ চাহ। গাখীৰ একদম শুদ্ধ গাখীৰ, ইয়াত কোনো পানীৰ ছিষ্টেম নাই। এতিয়া আমি ধুনীয়াকৈ গাখীৰ চাহ কাপ বাকী এতিয়া খাম, কাৰণ ঘৰত মানুহ নাই, অকলে আছোঁ। এনে গাখীৰ চাহ কাপ ধুনীয়াকৈ বনাই মেলি খাই লওঁ। এইটো আকৌ ছোৱালীয়ে কিহৰ কাৰণে বনাইছে নাজানো, মুঠতে ইয়াৰ ৰং লগাব কৈ আছে। সেইকাৰণে মিলাই মেলি চবতে ধুনীয়াকৈ ৰং লগাই দিলোঁ, কণী বাকলি। কিন্তু বনাই দিলত দেখিবলৈ বেয়া লগা নাই। গোটেইটো যেতিয়া সম্পূৰ্ণ হ'ল, প্ৰায় হ'ল, অলপহে আছে, কিন্তু বস্তুটো দেখিবলৈ ওচৰৰ পৰা বেয়া লগা নাই। আপোনালোকে কেনেকুৱা দেখিছে নাজানো, সেইটো বেয়া দেখিব পাৰে। এতিয়া ইয়াৰ ৰঙালাও ভাজি আহি গ'ল। ৰুটি বেলিছোঁ, ৰাইজক ৰুটি খুৱাবৰ কাৰণে ৰুটি বেলি আছোঁ। আৰু এইপিনে ভাজি আছোঁ ৰঙালাও। ৰঙালাও কাটি মেলি দিলে এগৰাকীয়ে,
এইপিনে ৰঙালাও লৰাবই হ'ল ৰঙালাও চয়াবিন আলু গুটি ভাজি আৰু ৰুটি অলপ ভাতো আছে মিলাই মেলি আমি সকলোৱে আজি খাব লাগিব গতিকে মোৰ অৱস্থা হৈছে এইটো দুখ লগা অৱস্থা ভাজি আৰু ৰুটি মাছ আৰু ভাত আছেই খাব লাগিব আৰু সেই স্পেচিয়েল বস্তুটো হৈছে এইটো দিল ৰুটি খালোঁ ৰুটি ৰেডি হৈ আছে এতিয়া মানুহজনীক দিল ৰুটি অকণমান খুৱাই লওঁ ছোৱালীজনীকো তাৰে ভাগ এটা ছোৱালীজনীকো দি লওঁ ছোৱালীজনীয়ে চচ লগাই এতিয়া দিল ৰুটি খাই আছে গতিকে এনেদৰেই ধেমালিমূলাকৈ আজি দিনটো পাৰ কৰিলোঁ আৰু মই এতিয়া নিজেও খাই ল'লোঁ ৰুটি লৈ লৈছোঁ প্ৰথমতে তাৰপিছত খাম তাৰপৰা সন্ধিয়া হ'লত ক্লাবলৈ আহিলোঁ ক্লাবত বিহুৰ কাৰ্যসূচী চলি আছে লগতে আমি কেৰমো সদায় এনেকৈ অকণ খেলোঁ কেৰম চেৰম খেলি মেলি ঘৰলৈ গুচি আহিম আৰু আজি ভিডিঅ'টো ইমানতে শেষ